হেল্ল' বন্ধুসকল, হালৰকৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। সো আপোনালোকৰতো প্ৰায় সকলোৰে বেংকৰ একাউণ্টছ আছে আৰু আপোনাৰ একাউণ্টছৰ ডিটেইলছখিনি, আপোনাৰ একাউণ্টছত কিমান বেলেঞ্চ আছে, কিমান পইচা সোমাইছে, কিমান উলিয়াইছে আপোনাৰ বেংক একাউণ্টছৰ পৰা, এইবিলাক ডিটেইলছ চাবৰ কাৰণে আপুনি বেংকত গৈ কিনে তাতে পাছবুকটো আপডেট কৰিব লগা হয়। কিন্তু এইবিলাক ডিটেইলছ আপোনালোকে আপোনাৰ মোবাইলতো অনলাইনতে আপোনালোকে চাব পাৰে। বেংকত যোৱাৰ দৰকাৰ নাই, আপুনি ঘৰত থাকিয়ে আপোনাৰ মোবাইলতে আপোনাৰ একাউণ্টছত কিমান বেলেঞ্চ আছে, কিমান কি সোমাইছে, গোটেইখিনি ডিটেইলছ আপোনাৰ মোবাইলতে চাব পাৰে। সো ভিডিঅ'টোত কৈ আছোঁ মই কেনেকৈ কি কৰিব লাগে। সকলো বেংকৰ ক্ষেত্ৰতে SBI হওক বা ইউনাইটেড হওক, PNB হওক বা কানাডা, আপুনি সকলো বেংকৰ ক্ষেত্ৰতে অনলাইনতে আপোনাৰ পাছবুকটো মোবাইলতে চাব পাৰে, আপডেট কৰিব পাৰে। সো সকলোৰে নিজা নিজা বেংকৰ এপ্লিকেশ্যন আছে। সো ভিডিঅ'টোত মই কৈ আছোঁ, সকলোখিনি ভিডিঅ'টো শেষলৈকে চাই থাকিব। সো বন্ধুসকল, আপোনাৰ যিটো বেংকতে একাউণ্টছ আছে তাৰে অনলাইন পাছবুক চাবৰ কাৰণে আপুনি এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব প্লে' ষ্টৰৰ পৰা। বেলেগ বেলেগ বেংকবিলাকৰ নিজা নিজা অফিচিয়েল এপ্লিকেশ্যন থাকে। সেই এপ্লিকেশ্যনতে আপুনি ট্ৰেনজেকশ্যন ডিটেইলছ হওক বা বেলেঞ্চ কিমান আছে, গোটেইখিনি ডিটেইলছ সেই এপ্লিকেশ্যনতে আপোনাৰ মোবাইলতে চাব পাৰিব। সো ষ্টেট বেংকতো বেছিভাগৰে একাউণ্টছ থাকে। মই প্ৰথমতে আপোনালোকক ষ্টেট বেংকৰ একাউণ্টছৰ ক্ষেত্ৰত কেনেকৈ অনলাইন পাছবুক চাব পাৰিব সেই বিষয়ে কৈ আছোঁ। সো প্ৰথমতে ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটোত তলত এটা ৰঙা ছাবস্ক্ৰাইব বটন আছে, সেইটো ক্লিক কৰি দিব। তাৰ কাষতে বেল আইকনটো আছে, সেইটো ক্লিক কৰি দিব। সো ষ্টেট বেংকৰ একাউণ্টছৰ ক্ষেত্ৰত আপোনালোকে প্লে' ষ্টৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। সেইটোৰ নাম হৈছে SBI এনিৱেৰ। আপোনালোকে চাৰ্চ কৰি দিলে তাতে SBI এনিৱেৰ বুলি তাতে এই এপ্লিকেশ্যনটো পাই যাব। এই এপ্লিকেশ্যনটো অ'পেন কৰাৰ পাছত আপোনালোকে ইয়াতে চাব পাৰে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন বুলি ইয়াতে তলত পাব, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত ইয়াতে প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এখন ফৰ্ম অ'পেন হৈ যাব। ইয়াতে চাব পাৰে প্ৰথমতে একাউণ্ট নাম্বাৰটো দিব দিছে, ইয়াতে আপোনাৰ একাউণ্টছ নাম্বাৰটো দি দিব। তাৰপিছত CIF নাম্বাৰ বুলি আছে, এইটো আপোনালোকে আপোনাৰ বেংকৰ একাউণ্টছৰ যিটো পাছবুক আছে তাৰে ফ্ৰণ্ট পেজটোত পাই যাব। তাৰপিছত ব্ৰাঞ্চ কোডটো আপোনালোকে তাতে পাই যাব। তাৰপিছত ইয়াতে কাউণ্ট্ৰিটো চিলেক্ট কৰিব, ইণ্ডিয়া। তাৰপিছত ইয়াতে ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো, যিটো মোবাইল নাম্বাৰ আপোনাৰ একাউণ্টছৰ লগত ৰেজিষ্টাৰ হৈ আছে, সেই মোবাইল নাম্বাৰটো ইয়াতে বহুৱাই দিব। তাৰপিছত ইয়াতে ট্ৰেনজেকশ্যন ৰাইটছটো দিব, ফুল ট্ৰেনজেকশ্যন ৰাইট। তাৰপাছত তলত কেপচা কোড যিটো দেখি আছে 93024, এইটো মোৰ আছে, আপোনাৰ তাত বেলেগ থাকিব। সেই কেপচা কোডটো ইয়াতে বহুৱাই কিনে এতিয়া তলত ছাবমিটত ক্লিক কৰি দিব। তাৰপিছত তলত ছাবমিটত ক্লিক কৰাৰ লগে লগে এখন নতুন পেজ অ'পেন হৈ যাব। মোৰ যিহেতু আগতে ৰেজিষ্টাৰ কৰা আছে সেইবাবে মই ইয়াতে কৰা নাই। তাৰপিছত আপোনালোকৰ সেই পেজখনত ATM-ৰ ডিটেইলছখিনি দিব লাগিব। যিহেতু এই এপ্লিকেশ্যনটো ষ্টেট বেংকৰে এটা অফিচিয়েল এপ্লিকেশ্যন, চ' ছেফটিৰ ক্ষেত্ৰত বিশেষ প্ৰব্লেম নাই। আপোনাৰ তাতে ATM নাম্বাৰ বা CVV যি ডিটেইলছ থাকে সেইখিনি আপোনালোকে তাতে বহুৱাই দিব। দিয়াৰ পাছত তলত ছাবমিটত ক্লিক কৰিলে আৰু এখন নতুন পেজ অ'পেন হ'ব। সেই পেজটো তাতে আপোনালোকে ইউজাৰ নেম আৰু লগ ইন পাছৱৰ্ড বনাব লাগিব। ইউজাৰ নেমটো আপোনালোকে আপোনাৰ নামেৰে যিকোনো এটা দি দিব। তাৰ পাছত তলত যিটো পাছৱৰ্ড থাকে 8টা আখৰৰ আপোনালোকে এটা নিজৰ মতে পাছৱৰ্ড বনাই কিনে তাতে দি দিব। দিয়াৰ পাছত তলত আপোনাৰ যেতিয়া ছাবমিটত ক্লিক কৰিব, তাৰ পাছতে আপোনালোকৰ ইয়াতে নেট বেংকিঙৰ কাৰণে ইউজাৰ নেম আৰু পাছৱৰ্ডটো আপোনালোকে পাই যাব। তাৰপাছত পুনৰ আপোনালোকে আগৰ সেই হোম পেজলৈ আহি যাব। ইয়াতে আপোনালোকে এইমাত্ৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড বনাইছিলে সেই দুয়োটা ইয়াতে ৰেজিষ্ট্ৰেশ্যনৰ ঠাইত ইয়াতে দুয়োটা বহাই কিনে তলত ছাবমিটত ক্লিক কৰাৰ পাছতে আপোনালোকে এই এপ্লিকেশ্যনটোত লগ ইন কৰিব পাৰিব। তাৰ পাছতে আপোনালোকৰ ইয়াতে গোটেইখিনি ফিচাৰ্ছ পাই যাব। আপোনালোকে এই এপ্লিকেশ্যনটোৰ ইয়াতে আপোনাৰ ভিউ বেলেঞ্চ বুলি যিটো আছে ওপৰত, এইটোত ক্লিক কৰিলে তাতে আপোনালোকে কিমান বেলেঞ্চ আছে আপোনাৰ সেই বেলেঞ্চটো আপোনালোকে ইয়াতে চাব পাৰিব। বা তলত যদি আপোনালোকে মাই একাউণ্টছত ক্লিক কৰে, ইয়াতে পাছবুক বুলি আছে, ইয়াতে যদি ক্লিক কৰে আপোনাৰ পাছবুকৰ গোটেইখিনি ডিটেইলছ ইয়াতে ভিউ পাছবুকত যদি ক্লিক কৰে, আপোনাৰ একাউণ্টটো চিলেক্ট কৰাৰ পাছত ইয়াতে চাব পাৰে গোটেইখিনি ডিটেইলছ আহি গৈছে। গোটেইখিনি ট্ৰেনজেকশ্যন, কেতিয়া পইচা সোমাইছে ওলাইছে, গোটেইখিনি ডিটেইলছ ইয়াতে আপোনালোকে তেনেকৈ পাই যাব। ইয়াৰ কাৰণে আপোনালোকে পিনো এটা ক্ৰিয়েট কৰিব লাগিব, ইয়াতে আপোনালোকে সেইটোও পাই যাব। এনেকৈ আপোনালোকে ষ্টেট বেংকৰো চাব পাৰে। ষ্টেট বেংকৰ এই প্ৰচেছটো অলপ দীঘলীয়া, বাকী বেংকবিলাকৰ কিন্তু ইমান বেছি দীঘলীয়া নহয়। আপোনালোকে বহুত সহজতে আপোনালোকে
আপোনাৰ অনলাইন পাছবুকটো চাব পাৰিব ঠিক তেনেকৈ কানাড়া বেংকৰ ক্ষেত্ৰতো এপ্লিকেশ্যন আছে ইয়াতে চাব পাৰে কানাড়া বেংক এপ বুলি এই এপ্লিকেশ্যনটো আছে এইটো আপোনালোকে প্লে ষ্টৰত পাই যাব এপটো অপেন কৰিলে ইয়াতে আপোনাৰ যিখন সিম আছে সেইখন সিম ইয়াতে আহি যাব মোৰ ইয়াতে জিঅ' ভৰোৱা আছে তাৰপিছত তলত নেক্সটত ক্লিক কৰাৰ পিছত সেই এইমাত্ৰ যিটো ষ্টেট বেংকৰ দেখুৱালো সেই সেম প্ৰচেছ আপোনালোকৰ এটিএমৰ ডিটেইলছ বা একাউণ্টছৰ ডিটেইলছ গোটেইখিনি দিয়াৰ পাছত আপোনাৰ নেট বেংকিং বা অনলাইন পাছবুক চাবৰ কাৰণে আপোনালোকৰ একাউণ্টটো ৰেজিষ্টাৰ হৈ যাব অনলাইনৰ কাৰণে সো এতিয়া আপোনাৰ যদি এই দুটা বেংকৰ বাহিৰে যদি বেলেগ বেংকত যদি একাউণ্টছ আছে সেই বেংকটোৰ নামটো মোক তলত কমেণ্টত লিখি দিয়ক মই সেই বেংকটোৰ যিটো এপ্লিকেশ্যন হ'ব সেই এপ্লিকেশ্যনটোৰ বিষয়ে মই আপোনাক ৰিপ্লাই কৰিম সো কেনে লাগিল ভিডিওটো জনাব মোক কমেণ্ট বক্সত যদি ভাল লাগিছে তেনে লাইক কৰি দিব আৰু যদি নতুনকৈ আহিছে চেনেলত সবতকৈ ইম্পৰ্টেণ্ট তলত যিটো সাবস্ক্ৰাইব বটন আছে সেইটো ক্লিক কৰি দিব তাৰ কাষতে বেল আইকনটো আছে সেইটো ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম